নমস্কাৰ, ইডু অসম চেনেলত স্বাগতম জনাইছোঁ। আজি আমি এই ভিডিঅ'টিত ভইচ চেঞ্চৰ যিবিলাক মেট্ৰিকত আহি গৈছে 2011ৰ পৰা 2022লৈকে, এই গোটেইখিনি ভইচ চেঞ্চৰ ওপৰত কুৱেশ্যন এনচাৰবিলাক আমি আজি আলোচনা কৰিম। গতিকে তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ একোলৈকে চাবা, আৰু যদি প্ৰথমবাৰৰ বাবে ভিডিঅ'টো চাই আছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিবা। বলা আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ।